দুমাহ হ'ল মোৰ স্বামী মুকলিও আহিব নোৱাৰিলে। আলপচেণ্ডৰ পেজ বিবৃতিৰ পৰা আমি বহুত মৰ্মাহত হৈ গৈছোঁ। আমাৰ চকু পানী চকুটো উৎকাই গৈছে। আমি সকলোৰে কাটৰ মিনতি কৰিলোঁ। অসম চৰকাৰ, কুপ্য কোম্পানী আৰু আলপচেণ্ডলৈ কাটৰ অনুৰোধ জনালোঁ, কিন্তু কোনোফালৰ পৰা আমি এতিয়ালৈকে সঁহাৰি নাপালোঁ। মই এতিয়া বৰ্তমান পৰেশ বৰুৱা ডাঙৰীয়াদেৱক এতিয়া এটা কথা জনাব বিচাৰি যে আমাৰ উপায় এতিয়া এটাই আছে। সেই উপায় হৈছে আমি সকলোৱে ঘৰ মাটি বিক্ৰী কৰি যি দুই এটকা পাওঁ তেওঁলৈ আমি তামোল পাণৰ শৰাই এটি মাননি আগবঢ়াব পাৰোঁ। আৰু মোৰ পঢ়াইছোঁ তেওঁ যাতে মোৰ স্বামীক মুকলি কৰি দিয়ে, আমাৰ এইটোৱে কাটৰ আহ্বান। আৰু মই মানে এতিয়া আমি ভিক্ষাৰী লাগিলে পথৰ ভিক্ষাৰী হৈ কাম, তথাপি আমাৰ স্বামীক ঘূৰাই দিয়ক। চৰকাৰে যদি একো নকৰে, কুপ্য কোম্পানীয়ে যদি একো নকৰে, আমাৰ আৰু একো উপায় নাই। আমি ৰাস্তালৈ বা ওলাই দিয়াৰ বাহিৰে আৰু আমাৰ একো উপায় নাই।